মাই চেনেল মই কৈছিলোঁ আপোনালোকক মই ফুৰিব যোৱাৰ কথা আছে সেইদিনাটো যোৱা নহ'ল আজি যাবলৈ আহিছোঁ আজি এতিয়া আমি যাম আমাৰ ইয়াত এটা নতুনকৈ ৱাটাৰফলছ হৈছে নৰ্থ গুৱাহাটী বুলি কয় জেগাখিনি আমি তাতে যাব আহিছোঁ মই মোৰ সিষ্টাৰ আৰু মোৰ ফ্ৰেণ্ড এজন আছে আমি একেলগে যাম তো বলক আপোনালোককো একেলগে দেখাম তো চাই থাকক ভিডিঅ'টো শেষলৈকে চাব এই এক্টৰ হাও এই কৈ কিবা এটা মই গানটোৰ কথা কওঁ তোৰ তহঁতে কওঁ মই নকওঁ দেই আহি পালোঁ এতিয়া গোটেইখিনি আছোঁ একেলগে আৰু এইটো পিছফালে চাওক ৱাটাৰফলছটো ইমান ধুনীয়াকৈ পানীবিলাক পৰি আছে মোৰ ইয়াৰ পৰা যাবৰে মন নাই তথাপিও তালৈকে যাওঁ বাৰু এয়া আমি সকলোৱে বলক তালৈকে যাই আছোঁ আকৌ যাই দিব চাগে ন পানী জমা হৈ আছে এতিয়া নাই কৈছোঁ তই এইটোৰ কথা নাজানো এইটোৰ কথা মোৰ ঘৰত নেকি এয়া চাওক সকলোৱে ইয়াত গা পা ধুই আছে মই গা নুধোঁ কাৰণ মোৰ ইচ্ছা নাই ধুব মোৰ ঠাণ্ডা লাগি থাকে এক্টৰ ক'লে অলপমান কিবা একো নাজানো জানা দে কৈছোঁ নাজানো মোৰ মুখে আৰাইছে আছে দে বে মইতো নাজানো আমি এতিয়া ঘূৰি আহিলোঁ এতিয়া ঘৰলৈ যাওঁ তাত বহুত বেছি ভিৰ আছে সেইকাৰণে ভালকৈ ভিডিঅ' বনাব নোৱাৰিলোঁ যিখিনি দেখাব পাৰিলোঁ বাৰু দেখালোঁ কেনেকুৱা লাগিছে কমেণ্টছত জনাব আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব বাই বাই দিয়া বাই বাই